রাজ্যত শেষ হল নির্বাচনী উৎসব। অন্ত পৰিল তৃতীয় তথা অন্তিম পৰ্যায়ৰ নির্বাচন। ধারণা করা ধরনে মঙ্গলবারের দিন তো বতাহ বরষুণে ধুয়াই নিলে রাজ্যের বিভিন্ন অঞ্চল। প্রতিকূল বতৰক নেওচি ভোট দিবলৈ ওলাই আহিল চাৰি সমষ্টিৰ লাখ লাখ ভোটাৰ। এফালে বৰষুণ, এফালে দেখা গৈছে বৰষুণক নেওচিও দেখা গৈছে এনেধৰণৰ যি ভোটদাতাসকলে এনেধৰণৰ ভোটদাত শাৰী শাৰী পাতি এনেধৰণৰ বৰষুণত তিতি এনেধৰণৰ হাতত ছাতি লৈ পেলাই শাৰী পাতি এনেধৰণৰ যি ভোটদান কৰা দেখিবলৈ পোৱা গৈছে। বৰষুণ দি থকাৰ সময়ত ছাতি লৈ হলেও নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিল ভোটাৰ জনতা। আনকি বহি নাথাকিল দিব্যাংগ অশীতিপৰ বৃদ্ধসকলো। বোকা পানী থাকিলেও এখুজি দুখুজিকৈ ভোট দিবলৈ আগবাঢ়ি আহিল বৰ্ষীয়ান ভোটাৰসকল। বেয়া বতৰে ভোটাৰৰ হাৰত সাংঘাতিক ধৰণে প্ৰভাৱ পেলাব বুলি শংকিত হৈ আছিল ৰাজনৈতিক নেতাসকল। পিছে পিছত ৰাইজৰ উৎসাহ দেখি আশ্বস্ত হ'ল নেতাসকল। প্ৰতিকূল বতৰৰ মাজতো আজি এতিয়ালৈকে ভোটদানৰ হাৰ কিন্তু খুব সুন্দৰ হৈ আছে। ৰাইজ ওলাই আহিছে, ইমান বতৰ বেয়া তথাপিও ওলাই আহিছে। আচলতে কি জানানে, এয়াই হ'লগৈ গণতন্ত্ৰ উৎসৱ। ৰাইজে গম পাইছে যে আমি ভোটো দিব লাগিব আৰু আজি আজিয়ে আমাৰ দিন, গতিকে উন্নয়নৰ স্বাৰ্থত ভোট দিছে। বেছি ৰ'দো নহয়, বৰষুণো বেছি নহয়, এনেকুৱা বতৰ ভোট দিবলৈ ভাল বুলি ক'লে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যই। মই ভাবোঁ যে এইটো আমাৰ এটা পৰম পবিত্ৰ আমাৰ ডিউটি যে আমি নাগৰিক হিচাপে যদি নাগৰিকৰ অধিকাৰৰ সম্পৰ্কে আমি সজাগ হয়। বৃদ্ধসকলে ওলাই আহিছে, গতিকে ডেকা ল'ৰা ছোৱালীবিলাকে ওলাই আহিব লাগে। বতৰ যেনেকুৱাই নহওক, ঘৰত বেমাৰ আজাৰ যিয়েই নহওক, সকলো ভোটাৰকে ভোট দিবলৈ পুৱাই আহ্বান জনালে ৰাজনৈতিক প্ৰাৰ্থীসকলে। আমি চব ওলাই আহিব লাগে, কোনো মানুহ ঘৰত বহিব নালাগে। বেমাৰ হওক আৰু কোনো অসুবিধা হওক, মানুহে গাড়ী লৈ, ভাড়া লৈ, ঠেলা লৈ, ৰিক্সা লৈ আহিব লাগে, আহি নিজৰ ভোটদানটো চাই। নেতাৰ আহ্বান যেন ৰক্ষা কৰিলে এইসকল ভোটাৰেও। পত্নীৰ বিয়োগৰ পিছত ভোট দিবলৈ ওলাই আহিল এইজন পত্নীহাৰা ব্যক্তি। মই বৰ্তমান উপস্থিত আমিন গাঁৱৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত আৰু দেখা গৈছে যে এগৰাকী লোক তেওঁলোকৰ আত্মীয় ঢুকাইছে, কিন্তু তথাপিও তেওঁ এনেদৰে এই খাজেৰে তেওঁলোকে তেওঁ ভোট দিবলৈ আহিছে। তেওঁৰ সৈতে পোনে পোনে কথা পাতিম। আপোনাৰ নাম কি দাদা? ক'ত গাঁও? আপোনাক কোন ঢুকাইছে বাৰু? আমাৰ তিৰি। আপোনাৰ পৰিবাৰ ঢুকাইছে, তথাপি ভোটদানৰ বাবে? বাক্সাৰ বাৰাপেটাত পিতৃবিয়োগৰ এদিন পিছত ভোট দিবলৈ ওলাই আহিল মৃতকৰ পাঁচ পুত্ৰ। অৱশ্যে ইয়াৰ মাজতে ভোট দিবলৈ আহি বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই ক'লে, কিন্তু এতিয়ালৈকে মই যোৱা দুটা নিৰ্বাচনত যিমান মানুহ অহা দেখিছিলোঁ, মানে ভিৰ হৈ থাকে ইয়াত, এইবাৰ কিন্তু এইখিনি সময়ত সেইটো মই দেখা নাই। নতুন ভোটাৰক ৰাজনৈতিক দলৰ দ্বাৰা প্ৰৰোচিত হৈ অথবা বিবেকহীন ভোট নিদিবলৈ আহ্বান জনালে ডক্টৰ গোহাঁই। তেওঁ বিজেপিক দিয়ক, কংগ্ৰেছক দিয়ক, আপক দিয়ক, যাকে দিয়ে দিয়ক, কিন্তু ভাবি চিন্তি নিজৰ পচন্দ মতে দিছে নে নাই, সেইটো ডাঙৰ। আনহাতে মুকলি মনেৰে আৰু সানন্দে ভোট দিবলৈ অহা বুলি ব্যক্ত কৰিলে নৱপ্ৰজন্মৰ ভোটাৰেও। আমাৰ জেনেৰেশ্যনটো আগৰ জেনেৰেশ্যনতকৈ বহুত ডিফাৰেণ্ট আৰু আমাৰ এক্সপেক্টেশ্যনবিলাকো বহুত ডিফাৰেণ্ট। নতুন প্ৰজন্মৰ ভোটাধিকাৰৰ প্ৰতি সচেতনতা গণতন্ত্ৰৰ বাবে শুভ লক্ষণ বুলি মন্তব্য কৰিলে বিভিন্নজনে। এইটো দেখি বৰ ভাল লাগিছে, যুৱ প্ৰজন্মৰ মাজত সচেতনতা সাংঘাতিক ধৰণে বাঢ়িছে। তেওঁলোকে ভোটাধিকাৰ পোৱাৰ লগে লগে তেওঁলোকে যে ওলাই আহিছে নিজৰ এই অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে, সেইটো বৰ শুভ লক্ষণ। গতিকে সেইটো খুব ভাল এটা ইংগিত বহন কৰে। গতিকে মই ভাবোঁ যে আজি দিনটো অন্ততঃ ৰ'দতকৈ বতৰটো খুব ভাল। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।